মিছ'ৰ পৰা এটা পাৰ্চেল অৰ্ডাৰ কৰিছিলোঁ, আজি ফাইনেলি আহিলে। যিহেতু অফিচ অহা যোৱা হৈ থাকে মোৰ, সেইকাৰণে টিফিন বক্স এটাকে আজি অৰ্ডাৰ কৰিছিলোঁ। এয়া চাওকচোন, টিফিন বক্সটো মানে খুব কম প্ৰাইজত বহুত ভাল প্ৰডাক্ট আহিছে। মই ছেটিছফাইড, মোৰ ভাল লাগিছে। 3টা আহিছে ছেটত টিফিনটো। মানে যেতিয়া আপুনি যেনেকৈ ব্যৱহাৰ কৰে, ব্ৰেকফাষ্ট হওক বা লাঞ্চৰ কাৰণে হওক, আপুনি মানে টিফিনটো আনিব পাৰে আৰু। 2টা ছেট একেলগে জইন আহিছে আৰু এটা ছিংগল ডাঙৰটো এক্সট্ৰাকৈ আহিছে মানে। সেইটো দেখাইছোঁ মই। সৰু এটা বক্স আহিছিল, তাৰপিছত নেক্সট সৰু এটা আপুনি ফ্ৰুটছ বা কিবা আনি পেলাই ইয়াতে মানে ষ্টক কৰি আনিব পাৰে আৰু। ডাঙৰটো আৰু ইফালে গোটেইখিনি দেখাইছোঁ। ত' ফাইনেল যদি আপোনালোকেও কম প্ৰাইচত খুব ধুনীয়া টিফিন বিচাৰি আছে অফিচৰ কাৰণে, তেতিয়াহ'লে অৰ্ডাৰ কৰি ল'ব পাৰিব।